তো কাৰে কলা যায় নতুন বনৰ এটা কাৰণে মানিমুনি কেডালমান বিচাৰি যাওঁ হে বাদ দিয়ক নতুন বনৰ ঔষধ ৰাইজক আমাৰ নতুন খবৰটো দিলে না নাই নতুন বছৰ অ নাই দিয়া নহয় কি কৰি আছে দিয়ক কাকো দিয়া আৰম্ভ কৰা নমস্কাৰ নমস্কাৰ মই অসমবাসী ৰাইজক নতুন বছৰৰ হিয়া ভৰা শুভকামনা জ্ঞাপন কৰিলোঁ আৰু এই নতুন বছৰতে আপোনালোকৰ প্ৰিয় চেনেল ৰঙত সম্প্ৰচাৰিত হবলৈ গৈ আছে এখন হাস্যমধুৰ নতুন ধাৰাবাহিক বিয়লিৰ বৃন্দাবন প্ৰতিদিনে সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 7 বজাত পুনৰ সম্প্ৰচাৰ নিশা 10 বজাত গতিকে চাবলৈ নাপাহৰিব বিয়লিৰ বৃন্দাবন